নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ এপিএসসি GRADE-4 সায়েন্সৰ 14 নম্বৰ ক্লাছটো আপোনালোকে জানে সায়েন্সৰ পৰা 10 নম্বৰ আহিব সোশ্যাল সায়েন্সৰ পৰা 20 নম্বৰ আহিব গতিকে আমি সায়েন্স সোশ্যাল সায়েন্স আসাম জিকে ইংলিশ ম্যাথছ গোটেইখিনি ক্লাছ কৰি আছোঁ এপিএসসি GRADE-4 কাৰণে সিলেবাস ওয়াইজ ক্লাছখিনি কৰিব আৰু মৰ্নিং আমি সায়েন্সৰ 13 নম্বৰ ক্লাছটো কৰিছোঁ যদি চোৱা নাই চাব এইটো 14 নম্বৰ ক্লাছ 1 নম্বৰ পৰা ক্লাছবোৰ কৰিবলৈ আপোনালোকে আমাৰ প্লেলিষ্ট পাব সো যদি আপোনালোকে আমাৰ ক্লাছখিনি কৰা নাই বা আপোনালোকে গোটেইখিনি কোৰ্স ল'ব বিচাৰিছে আপোনালোকে গোটেইখিনি কোৰ্স পাব ইতিমধ্যে আমি 54টা ক্লাছ কৰিলোঁ এপিএসসি GRADE-4 কাৰণে ঠিক আছে সো আপোনালোকে আমাৰ গোটেইখিনি কোৰ্স আপোনালোকে পিডিএফ আকাৰে পাব 199 रुपीस আপোনালোকে পেমেন্ট কৰিব লাগিব 149 পেমেন্ট কৰিলে আপোনালোকে গোটেইখিনি নাপাব ঠিক আছে গতিকে সেই কাৰণে আমি অফাৰত লৈ আহিছোঁ 199 গোটেইখিনি পাব ক্লাছ 6 to 8 আৰু যদি অকল ক্লাছ 6 ৰ খিনি লাগে তেনেহলে আপোনালোকে 149 পেমেন্ট কৰিব সো যিসকলে ল'ব বিচাৰিছে আমাৰ এপিএসসি GRADE-4 কাৰণে এই নম্বৰত পেমেন্ট কৰি WhatsApp স্ক্ৰিনশ্বট দি দিব এটা মোৰ গুগল পে ফোন পে নম্বৰ গোটেইখিনি পিডিএফ লাভ কৰিব ঠিক আছে সো দেন কৰি আমি ক্লাছটো আৰম্ভ কৰিছোঁ আমি যোৱাটো ক্লাছত আমি ফোৰ্স আৰু প্ৰেছাৰ চেপ্টাৰটো চাইছিলোঁ গতিকে এইটো চেপ্টাৰত আমি চাম ফ্ৰিকশন ঠিক আছে সো এইটো চেপ্টাৰত আমি ফ্ৰিকশনৰ কেইটামান ইম্পৰ্টেন্ট কোৱেশ্চন চাম মন দিব চেপ্টাৰ নম্বৰ 12 ক্লাছ 8 ৰ হয় প্ৰথমটো কোৱেশ্চন মন দিব হুইচ ফোৰ্স অপ'জ দা মোশন অফ এন অবজেক্ট কোন বলটো এটা বস্তুৰ গতিৰ বিপৰীতে কাৰ্য কৰে গতিকে নিশ্চয় এইটো হ'ব ফ্ৰিকশনে কিহৰ বিপৰীতে কাৰ্য কৰে গতিৰ বিপৰীতে কাৰ্য কৰে ঠিক আছে ফোৰ্স অপ'জ দা মোশন অফ এন অবজেক্ট সো হুইচ ফোৰ্স আমাক খুদিছে হেতু হৈছে ফ্ৰিকশন অপচন বি হ'ব কাৰেক্ট আনসাৰ নেক্সট আহিছো ফ্ৰিকশন ইজ হাইয়েষ্ট অন হুইচ সাৰফেস কোনটো পৃষ্ঠত ঘৰ্ষণ আটাইতকৈ বেছি হয় কোনটো পৃষ্ঠত ঘৰ্ষণ আটাইতকৈ বেছি হয় আমি যদি চাওঁ শুদ্ধটো কি হ'ব ইয়াৰ ভিতৰত শুদ্ধটো হৈছে তোমাৰ অপচন বি ৰাফ সাৰফেস ঠিক আছে খচৰ পৃষ্ঠত ৰাফ সাৰফেসত তোমাৰ ঘৰ্ষণ আটাইতকৈ বেছি হয় ৰাফ সাৰফেস নেক্সট আহিছো হুইচ টাইপ অফ ফ্ৰিকশন এক when a body just start moving যেতিয়া কোনো বস্তু থকাৰ পৰা মাত্ৰ চলা আৰম্ভ কৰে তেতিয়া কোন ধৰণৰ ঘৰ্ষণ কাম কৰে কেনে ধৰণৰ ঘৰ্ষণে কাম কৰে তেতিয়া যেতিয়া কোনো বস্তু থকাৰ পৰা মাত্ৰ চলা আৰম্ভ কৰে তেতিয়া কেনে ধৰণৰ ঘৰ্ষণে কাম কৰে তেতিয়া আমি চাওঁ ষ্টেটিক ফ্ৰিকশন বিভিন্ন ধৰণৰ ফ্ৰিকশনৰ নাম আছে সো স্থিতিস্থাপক ঘৰ্ষণে কাম কৰে কোৱেশ্চনটো ভালকে মন দিছে নহয় গতিকে কোৱেশ্চনটো ভালকে চাই লওক আমাক কি কৰিছিল হুইচ টাইপ অফ ফ্ৰিকশনছ এক when a body just start moving যেতিয়া আমি বডিটো মুভ কৰো তেতিয়া আমাক কেনে ধৰণৰ ফ্ৰিকশনে কাম কৰে ষ্টেটিক ফ্ৰিকশন ঠিক আছে নেক্সট কোৱেশ্চনটো আহিছো হুইচ ফ্ৰিকশন ইজ দা least কোন ধৰণৰ ঘৰ্ষণ আটাইতকৈ কম হুইচ ফ্ৰিকশন ইজ দা লিষ্ট গতিকে ইয়াৰ ভিতৰত কেনে ধৰণৰ ঘৰ্ষণ আটাইতকৈ কম হেতু হৈছে তোমাৰ ৰোলিং ফ্ৰিকশনৰ ঘৰ্ষণ আটাইতকৈ কম ঠিক আছে ৰোলিং ফ্ৰিকশন ঘূৰি থাকে নেক্সট আহিছো বল বেয়াৰিং আৰ ইউজড টু ৰিডিউস হুইচ ফ্ৰিকশন বল বেয়াৰিং কিয় ব্যৱহাৰ কৰা হয় কোনটো ঘৰ্ষণ কমাবলৈ বল বেয়াৰিং কোনটো ঘৰ্ষণ কমাবলৈ ব্যৱহাৰ কৰা হয় হেতু আছে তোমাৰ অপচন বি ঠিক আছে স্লাইডিং ফ্ৰিকশন ঠিক আছে নেক্সট আহিছো হুইচ ফোৰ্স হেল্প আস টু ৱাক আমি খোজ কাঢ়িবলৈ কোনটো ফ্ৰিকশন আমাক সহায় কৰে খোজ কাঢ়িবলৈ আমাক কোনটো ফোৰ্সে সহায় কৰে আমাক ঘৰ্ষণে সহায় কৰে ঘৰ্ষণে আমাক খোজ কাঢ়িবলৈ সহায় কৰে যোৱাটো ক্লাছত আমি ডিসকাস কৰিছিলো মৰ্নিং যেটো ক্লাছ কৰিছিলো নেক্সট আহিছো The friction between air and a moving object is called বায়ু আৰু চলন্ত বস্তুৰ মাজত ঘৰ্ষণক কি বুলি কোৱা হয় কাৰেক্ট আনসাৰ হৈছে অপচন বি হ'ব কাৰেক্ট আনসাৰ ফ্লুইড ফ্ৰিকশন ঠিক আছে সো বায়ু আৰু চলন্ত বস্তুৰ মাজৰ ঘৰ্ষণক কি বুলি হয় আমি ইতিমধ্যে গম পালো ফ্লুইড ফ্ৰিকশন বুলি কোৱা হয় তৰল ঘৰ্ষণ বুলি কোৱা হয় নেক্সট আহিছো হুইচ মেথড ৰিডিউস ফ্ৰিকশন ঘৰ্ষণ কমাবলৈ কোনটো পদ্ধতি ব্যৱহাৰ কৰা হয় অইলিং বা তেল লগোৱা পদ্ধতি ঘৰ্ষণ কমাবলৈ ব্যৱহাৰ কৰা হয় ঠিক আছে নেক্সট আহিছো ফ্ৰিকশন প্ৰডিউস ঘৰ্ষণত কি সৃষ্টি হয় বহুতে নাজানে ঘৰ্ষণত কি সৃষ্টি হ'ব পাৰে ঘৰ্ষণত কি সৃষ্টি হয় ডেফিনেটলি ঘৰ্ষণত তোমাৰ
হিট সৃষ্টি হয়, তাপ সৃষ্টি হয়। পাই আহিছে নাই? অলপ যোৱাটো ক্লাছত আমি ডিছকাছ কৰিছোঁ। নেক্সট আহিছোঁ হুইচ ইজ এন এডভান্টেজ অফ ফ্ৰিকশ্যন। ঘৰ্ষণত এটা লাভ কোনটো? ঘৰ্ষণত এটা লাভ আছে, সেইটো হৈছে তোমাৰ খোজ কাঢ়িবলৈ আমাক ঘৰ্ষণে সহায় কৰে। ঠিক আছে, খোজ কাঢ়িবলৈ আমাক ঘৰ্ষণে সহায় কৰে। হুইচ ফ্ৰিকশ্যন ইনক্ৰিজ হুইচ অফ দ্য ফলোইং হেপেন। ঘৰ্ষণ বৃদ্ধি পাবলৈ নিম্নলিখিত কোনটো হয়? ঘৰ্ষণ বৃদ্ধি পালে নিম্নলিখিত কোনটো হয়? আমি যদি চাওঁ, ঘৰ্ষণ যেতিয়া বৃদ্ধি পায় তেতিয়া কি হ'ব পাৰে? অপশ্যন বি হ'ব কাৰেক্ট এনচাৰ, মোশ্যন বিকাম ডিফিকাল্ট, গতি কঠিন হয়। ঠিক আছে, ঘৰ্ষণ বৃদ্ধি পালে কি হয়? গতি কঠিন হয়। নেক্সট আহিছোঁ হুইচ ফ্ৰিকশ্যন এক্ট ৱেন এ কাৰ মুভছ অন দ্য ৰোড। এখন গাড়ী ৰাস্তাত চলাৰ সময়ত কেনেধৰণৰ ঘৰ্ষণে কাম কৰে? চ' সেইটো হৈছে তোমাৰ ৰলিং ফ্ৰিকশ্যন। যিহেতু চকা ঘূৰে গতিকে ৰলিং ফ্ৰিকশ্যনে কাম কৰে। নেক্সট আহিছোঁ ফ্ৰিকশ্যন ডিপেণ্ড অন। ঘৰ্ষণে কাৰ ওপৰত নিৰ্ভৰ কৰে? ঘৰ্ষণে নিৰ্ভৰ কৰে তোমাৰ নেচাৰ অফ ছাৰ্ফেচৰ ওপৰত, পৃষ্ঠৰ প্ৰকৃতিৰ ওপৰত নিৰ্ভৰ কৰে। নেক্সট আহিছোঁ হুইচ কেন ইনক্ৰিজ ফ্ৰিকশ্যন। কোনটো ঘৰ্ষণ বৃদ্ধি কৰে? ইয়াৰ ভিতৰত কিহে ঘৰ্ষণ বৃদ্ধি কৰে? চ' ডেফিনেটলি অপশ্যন চি হ'ব কাৰেক্ট এনচাৰ, ৰাফিং দ্য ছাৰ্ফেচ, পৃষ্ঠ খচৰা কৰাই ঘৰ্ষণ বৃদ্ধি কৰে। হোৱাট ইজ ইউজ টু ৰিডিউচ ফ্ৰিকশ্যন ইন মেচিন। মেচিনত ঘৰ্ষণ কমাবলৈ কি ব্যৱহাৰ কৰা হয়? মেচিনত ঘৰ্ষণ কমাবলৈ লুব্ৰিকেণ্ট ব্যৱহাৰ কৰা হয়। লুব্ৰিকেণ্ট এবিধ অইল, গতিকে ব্যৱহাৰ কৰা হয়। নেক্সট আহিছোঁ হুইচ টাইপ অফ ফ্ৰিকশ্যন এক্ট অন এ ব'ট মুভিং ইন এ ৱাটাৰ। পানীত চলা নাওৰ ওপৰত কেনেধৰণৰ ঘৰ্ষণ কাম কৰে? পানীত যে নাও চলে সেই নাৱত কেনেধৰণৰ ঘৰ্ষণে কাম কৰে? ফ্লুইড ফ্ৰিকশ্যনে কাম কৰে, তৰল ঘৰ্ষণে কাম কৰে। হুইচ ইজ নট এন এফেক্ট অফ ফ্ৰিকশ্যন। ঘৰ্ষণত কোনটো প্ৰভাৱ নহয়? ইয়াৰ ভিতৰত ঘৰ্ষণত কোনটো প্ৰভাৱ নহয়? সেইটো হৈছে তোমাৰ অপশ্যন ডি, প্ৰডিউচ ইলেক্ট্ৰিচিটি, বিদ্যুৎ উৎপন্ন কৰে ঘৰ্ষণে। ঠিক আছে, নেক্সট কুৱেশ্যনলৈ আহিছোঁ ফ্ৰিকশ্যন বিটুইন টু ছলিড ছাৰ্ফেচ ইজ। দুটা কঠিন পৃষ্ঠৰ মাজৰ ঘৰ্ষণক কি বুলি কোৱা হয়? দুটা কঠিন পৃষ্ঠৰ মাজৰ ঘৰ্ষণক শ্লাইডিং ফ্ৰিকশ্যন বুলি কোৱা হয়। মনত ৰাখিব দেই, বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন। নেক্সট আহিছোঁ ফ্ৰিকশ্যন ইজ কজ বাই। ঘৰ্ষণ কিহৰ বাবে হয়? ঘৰ্ষণ কিহৰ বাবে হয়? ঘৰ্ষণ কিহৰ বাবে হয়? শুদ্ধটো হৈছে ইৰেগুলাৰিটেড অফ ছাৰ্ফেচ, পৃষ্ঠৰ অমসৃণতাৰ কাৰণে ঘৰ্ষণ হয়। নেক্সট আহিছোঁ হুইচ টাইপ অফ ফ্ৰিকশ্যন প্ৰিভেণ্ট এ হুইল ফ্ৰম শ্লিপিং। গতিকে চকা পিছলিত নোহোৱা কোনটো ঘৰ্ষণে কাম কৰে? কেনেধৰণৰ ঘৰ্ষণে কাম কৰে? ষ্টেটিক ফ্ৰিকশ্যনে কাম কৰে। ঠিক আছে, নেক্সট আহিছোঁ হুইচ অফ দ্য ফলোইং ইজ এ ডিছএডভান্টেজ অফ ফ্ৰিকশ্যন। তলৰ কোনটো ঘৰ্ষণৰ এটা অপকাৰ? সেইটো হৈছে তোমাৰ অপশ্যন বি, তাপ উৎপন্ন কৰে। ঠিক আছে, প্ৰডিউচ হিট। নেক্সট আহিছোঁ শ্লাইডিং ফ্ৰিকশ্যন ইজ ডেছ দেন ষ্টেটিক ফ্ৰিকশ্যন। শ্লাইডিং ঘৰ্ষণ স্থিতিস্থাপক ঘৰ্ষণত কি হয়? শ্লাইডিং ঘৰ্ষণ স্থিতিস্থাপক ঘৰ্ষণতকৈ তোমাৰ সৰু হয়, কম হয়। ঠিক আছে, চ' আপোনালোকে চাই আছে বিশ্বাখী বন্ধু ইউটিউব চেনেল, আৰু এইটো 14 নম্বৰ ক্লাছ ছায়েন্সৰ। চ' আমি গোটেইখিনি চিলেবাছ ৱাইজ কমপ্লিট কৰি আছোঁ, চিলেবাছ ৱাইজ ক্লাছ কৰি আছোঁ। আমি ক্লাছ 8ৰ চেপ্টাৰ এইটো ডিছকাছ কৰিছোঁ, চেপ্টাৰ নম্বৰ 12। চ' আপোনালোকে চেপ্টাৰটো মন কৰিছে, চেপ্টাৰটোৰ নাম হৈছে ফ্ৰিকশ্যন। গতিকে আপোনালোকে চেপ্টাৰ ৱাইজ যিহেতু ক্লাছ বিচাৰি আছে, প্ৰতিটো চেপ্টাৰ বহুত ইম্পৰ্টেণ্ট, আৰু সেইকাৰণে আমি ক্লাছ 6ৰ পৰা 8লৈকে গোটেইখিনি চেপ্টাৰ আমি ডিছকাছ কৰিছোঁ, আৰু গোটেইখিনি আপোনালোকৰ কাৰণে কোৰ্চটো আমি মুকলি কৰি দিছোঁ মাত্ৰ 199 ৰুপিছত। যদি আপোনালোকৰ কি পঢ়িম কি নপঢ়িম লাগি আছে, পৰীক্ষাটো ভালকৈ দিবলৈ বিচাৰি আছে, এইটো নাম্বাৰত আপোনালোকে পে'মেণ্ট কৰি হোৱাটছআপত স্ক্ৰীনশ্বট দি দিব, PDF পাই যাব। ঠিক আছে, জাষ্ট 199 আপোনালোকে পে'মেণ্ট কৰিব, আপোনালোকে PDF পাই যাব APSC GRADE 4 কাৰণে। যদি ইণ্টাৰেষ্টেড হয় আপোনালোকে আজিয়ে লৈ ল'ব PDFখিনি আৰু ভালকৈ পঢ়িব। আৰু মৰ্ণিং ক্লাছটো কৰিছে নাই সকলোৱে? কমেণ্টত জনাবচোন। আমাৰ ইতিমধ্যে ADR ক্লাছ কৰি থকা হৈছে, চ' ADR ক্লাছ আপোনালোকে কৰিব পাৰিব। আৰু APSC GRADE 4 অলটো 56টা ক্লাছ হৈছে। চ' আপোনালোকে যদি ক্লাছখিনি কৰিব বিচাৰিছে প্লে'লিষ্ট দিয়া আছে, আৰু যদি আমাৰ PDFখিনি লাগে এইটো নাম্বাৰত আপোনালোকে পে'মেণ্ট কৰি স্ক্ৰীনশ্বট দি দিব, PDFখিনি পাই যাব। নেক্সট আহিছোঁ হুইচ ফ্ৰিকশ্যন এক্ট ৱেন এন অবজেক্ট মুভ থ্ৰু এয়াৰ।
যেতিয়া কোনো বস্তু বায়ুৰ মাজেদি গুচি যায় তেতিয়া কোনটো ঘৰ্ষণে কাম কৰে তেতিয়া আমাৰ কাম কৰে এয়াৰ ফ্ৰিকশ্যন বায়ু ঘৰ্ষণে কাম কৰে ফ্ৰিকশ্যন বিটুইন টায়াৰ এণ্ড ৰোড ইজ টায়াৰ আৰু ৰাস্তাৰ মাজৰ ঘৰ্ষণক কি বুলি কোৱা হয় টায়াৰ আৰু ৰাস্তাৰ মাজৰ ঘৰ্ষণক কি বুলি কোৱা হয় তোমাৰ ষ্টেটিক ফ্ৰিকশ্যন বা স্থিতিস্থাপক ঘৰ্ষণ বুলি কোৱা হয় নেক্সট আহিছোঁ হুইচ ডিভাইচ ৰিডিউচ ফ্ৰিকশ্যন ইন মেচিন মেচিনত ঘৰ্ষণ কমাবলৈ কোনটো ব্যৱস্থা ব্যৱহাৰ হয় মেচিনত যদি ঘৰ্ষণ কমাব লাগে তেনেহ'লে আমি বল বেৰিং ব্যৱহাৰ কৰা হয় হয়নে নহয় ফ্ৰিকশ্যন কনভাৰ্ট কাইনেটিক এনাৰ্জি ইনটু ঘৰ্ষণে গতিক শক্তিক কোনটো শক্তিৰ পৰিৱৰ্তন কৰে চ' সেইটো হৈছে তোমাৰ হিট ঠিক আছে কাইনেটিক এনাৰ্জিক ফ্ৰিকশ্যনে হিটলৈ পৰিৱৰ্তন কৰে মনত ৰাখিব নেক্সট আহিছোঁ হুইচ অফ দিছ ইজ নট ইউজ টু ৰিডিউচ ফ্ৰিকশ্যন নিম্নলিখিত কোনটো ঘৰ্ষণ কমাবলৈ ব্যৱহাৰ কৰা নহয় শুদ্ধটো হৈছে অইল চেণ্ট ঠিক আছে নিম্নলিখিত কোনটো ঘৰ্ষণ কমাবলৈ ব্যৱহাৰ কৰা হয় চেণ্ট বালি ব্যৱহাৰ কৰা হয় নেক্সট আহিছোঁ হুইচ চেণ্ট নহয় অইল হ'ব তেল তোমাৰ ঘৰ্ষণ কমাবলৈ ব্যৱহাৰ কৰা হয় হুইচ অফ দ্য ফলোইং ছাৰ্ফেচ হেজ দ্য লিষ্ট ফ্ৰিকশ্যন তলৰ কোনটো পৃষ্ঠত আটাইতকৈ কম ঘৰ্ষণ হয় গতিকে তোমাৰ আইচত আটাইতকৈ কম বেছি ঘৰ্ষণ হয় আইচত হোৱাট মেক্স মুভিং পাৰ্ট অফ মেচিন হট মেচিনৰ চলন্ত অংশবোৰ কেনেধৰণৰ বাবে উষ্ণ হয় শুদ্ধটো হৈছে ফ্ৰিকশ্যনৰ কাৰণে নেক্সট আহিছোঁ ফ্লুইড ফ্ৰিকশ্যন ডিপেণ্ড অন তৰল ঘৰ্ষণ কিহৰ ওপৰত নিৰ্ভৰ কৰে আমি যদি চাওঁ তৰল ঘৰ্ষণ কিহৰ ওপৰত নিৰ্ভৰ কৰে তোমাৰ তৰল ঘৰ্ষণ নিৰ্ভৰ কৰে তোমাৰ অল অফ দ্য এবভ গোটেইকেইটাৰ ওপৰত নিৰ্ভৰ কৰে হুইচ ফেক্টৰ ৰিডিউচ ফ্ৰিকশ্যন কোনটো কাৰকে ঘৰ্ষণ কমায় ঘৰ্ষণ কমোৱা কাৰকটো কোনটো ইয়াৰ ভিতৰত হৈছে অপশ্যন চি স্মুথ ছাৰ্ফেচ ঠিক আছে নেক্সট আহিছোঁ হুইচ ফ্ৰিকশ্যন ইজ ইউজফুল ইন ৰাইটিং উইথ এ পেঞ্চিল লিখোঁতে কোনটোতো কেনেধৰণৰ ঘৰ্ষণ সহায় হয় আমি যে পেঞ্চিলেৰে লিখোঁ তেতিয়াহ'লে তোমাৰ শ্লাইডিং ফ্ৰিকশ্যনে আমাক সহায় কৰে হুইচ হেপেন ৱেন ফ্ৰিকশ্যন ইজ ৰিমুভ কমপ্লিটলি যদি ঘৰ্ষণ সম্পূৰ্ণৰূপে নোহোৱা কৰি দিয়া হয় তেতিয়া কি হ'ব জানানে সকলোবোৰ পিছলি থাকিব ঠিক আছে এভৰিথিং উইল শ্লিপ তুমি ক'তো খোজকাঢ়িব নোৱাৰিবা ক'তো যাব নোৱাৰিবা শ্লিপ কৰিব যেনেকুৱা ধৰণৰ মাৰ্বল পথত তুমি যদি পানী পেলাই দিয়া খোজকাঢ়িব নোৱাৰা হয় নহয় টাইলছত খোজকাঢ়িব নোৱাৰা ঠিক তেনেকৈ মেটষ্টিক লাইট দুইটো মেটষ্টিকৰ জ্বলাৰ কাৰণটো কি ইয়াৰ কাৰণটো হৈছে ফ্ৰিকশ্যন আমি যে জুই জ্বলাওঁ আপোনাৰ মেচৰ কাঠিৰে ইয়াৰ কাৰণটো হৈছে ঘৰ্ষণৰ ফলতহে জুই জ্বলে ফৰ ব্ৰেকিং এ বাইচাইকেল ফ্ৰিকশ্যন এক বিটুইন চাইকেল ৰখাবলৈ ঘৰ্ষণ কোন দুটাৰ মাজত হয় ব্ৰেক পেড আৰু ৰিমৰ মাজত হয় ঠিক আছে নেক্সট আহিছোঁ হুইচ প্ৰডিউচ ফ্ৰিকশ্যন ঘৰ্ষণ কোনটো বস্তু উৎপন্ন কৰে ঘৰ্ষণে তোমাৰ উৎপন্ন কৰে অপশ্যন বি ইৰেগুলেশ্যন অন ছাৰ্ফেচ পৃষ্ঠৰ অমসৃণতা ঘৰ্ষণে উৎপন্ন কৰে নেক্সট আহিছোঁ এয়াৰ ফ্ৰিকশ্যন ইনক্ৰিজ ৱেন কেতিয়া বায়ু ঘৰ্ষণ বৃদ্ধি পায় বায়ু ঘৰ্ষণ কেতিয়া বৃদ্ধি পায় যেতিয়া তোমাৰ স্পীড ইনক্ৰিজ হয় ঠিক আছে বেগ যেতিয়া ইনক্ৰিজ হয় বৃদ্ধি পায় ষ্টিমলাইন শ্বেপ হেল্প টু ষ্টিমলাইন আকাৰ কিহত সহায় কৰে আমাক ষ্টিমলাইন আকাৰে আমাক সহায় কৰে তোমাৰ ফ্ৰিকশ্যন কমাবলৈ হুইচ ফ্ৰিকশ্যন এক বিটুইন এ শ্লাইডিং বুক এণ্ড টেবুলৰ ওপৰত এটা পুথি সলাই থাকিলে কোনটো ঘৰ্ষণ কাম কৰে হুইচ ফ্ৰিকশ্যন এক বিটুইন এ শ্লাইডিং বুক এণ্ড টেবুল চ' ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে শ্লাইডিং ফ্ৰিকশ্যনে কাম কৰিব হুইচ ছাৰ্ফেচ উইল গিভ মেক্সিমাম ফ্ৰিকশ্যন কোনটো পৃষ্ঠত আটাইতকৈ বেছি ঘৰ্ষণ হ'ব চেণ্ড পেপাৰ পলিছ উড আইচ ষ্টিল প্লেট গতিকে ইয়াতে শুদ্ধ উত্তৰ হ'ব চেণ্ড পেপাৰত আটাইতকৈ বেছি ঘৰ্ষণ হ'ব ফ্ৰিকশ্যন ইজ নেচেচাৰী বিকজ ঘৰ্ষণ প্ৰয়োজনীয় কিয়নো ঘৰ্ষণ নহ'লে সকলোবোৰ বস্তু পিছলি থাকিব ঠিক আছে ইট হেল্প আছ টু ৱক এণ্ড হোল্ড অবজেক্ট ঘৰ্ষণে আমাক বস্তু এটা ধৰি ৰাখিবলৈ আৰু খোজ কাঢ়িবলৈ আমাক সহায় কৰে সেইটো কাৰণে হুইচ ৰিডিউচ ফ্ৰিকশ্যন ইন ইঞ্জিনত কোনটো ঘৰ্ষণক কমায় আমাক ইঞ্জিনত কোনটো ঘৰ্ষণ কমায় চ' এইটো হৈছে তোমাৰ অপশ্যন বি গ্ৰীজ ঠিক আছে নেক্সট আহিছোঁ দ্য ইউনিট অফ ফ্ৰিকশ্যন ইজ ছেম এজ ঘৰ্ষণৰ এককটো কোনটো আমি যদি চাওঁ ইয়াৰ শুদ্ধটো হৈছে অপশ্যন চি নিউটন ঘৰ্ষণৰ একক হৈছে নিউটন ঠিক আছে নেক্সট আহিছোঁ হুইচ ফ্ৰিকশ্যন ইজ ইউজ ইন ৰাইটিং উইথ চকেৰে লিখোঁতে কোনটো কেনেধৰণৰ ঘৰ্ষণ সহায় হয় চকেৰে লিখিলে আমাৰ অপশ্যন এ হ'ব কাইনেশ্যন শ্লাইডিং ফ্ৰিকশ্যনে আমাক সহায় কৰে ঠিক আছে নেক্সট আহিছোঁ ফ্ৰিকশ্যন কেন বি ৰিডিউচ বাই ঘৰ্ষণ কিদৰে কমাব পাৰি
ঘৰখন কমাব পাৰি তোমাৰ অপশ্যন ডি হ'ব কাৰেক্ট এনচাৰ অল অফ দ্য এবভ ওপৰৰ গোটেইকেইটাৰে ঘৰখন কমাব পাৰি ঠিক আছে হুইচ ফ্ৰিকশ্যন ইজ হেল্পফুল ইন ক্লাইম্বিং এ হিল পাহাৰত বগাবলৈ কোনো ধৰণৰ ঘৰ্ষণে আমাক সহায় কৰে পাহাৰ বগাবলৈ আমাক সহায় কৰে ষ্টেটিক ফ্ৰিকশ্যনে ঠিক আছে নেক্সট চাইছোঁ ফ্ৰিকশ্যন অপ'জ ঘৰ্ষণে কাক প্ৰতিবন্ধকতা সৃষ্টি কৰে শুদ্ধটো হৈছে অপশ্যন বি মোশ্যন গতি নেক্সট চাইছোঁ এ হভাৰক্ৰাফ্ট মুভছ ইজিলি বিকজ হভাৰক্ৰাফ্ট সহজে চলিব পাৰে কিয়নো ইয়াৰ কাৰণটো হৈছে অপশ্যন চি হ'ব কাৰেক্ট এনচাৰ ইট মিনিমাইজ ফ্ৰিকশ্যন ঘৰ্ষণ কমাই দিয়ে নেক্সট চাইছোঁ হুইচ ফ্ৰিকশ্যন ইজ স্মলেষ্ট ইন ভেলু কেনেধৰণৰ ঘৰ্ষণ আটাইতকৈ কম চ' হুইচ ফ্ৰিকশ্যন ইজ স্মলেষ্ট ইন ভেলু ইয়াৰ শুদ্ধটো হৈছে অপশ্যন চি ৰলিং ফ্ৰিকশ্যন নেক্সট আহিছোঁ ফ্ৰিকশ্যন অলৱেজ এক্ট ইন দ্য ডাইৰেকশ্যন অফ মোশ্যন ঘৰ্ষণে সদায় গতিৰ কিহৰ দিশত কাম কৰে বিপৰীত দিশত কাম কৰে হয় নে নহয় চ' এয়া আছিল আজি 14 নম্বৰ ক্লাছটো কৰি কেনেকুৱা পালা কমেণ্টত জনাবা আজিৰ ফ্ৰিকশ্যনৰ ক্লাছটো ইমান ইম্পৰ্টেণ্ট কুৱেশ্যন নাছিল যিটো মই ক্লাছটো লৈ আহিছোঁ যিহেতু আমি চেপ্টাৰ ৱাইজ ডিছকাছ কৰি আছোঁ চ' অলৰেডি তোমালোকে 13 নম্বৰ ক্লাছটোত যিখিনি ইম্পৰ্টেণ্ট কুৱেশ্যন ফ'ৰ্চ আৰু প্ৰেছাৰ তাতে ঘৰখনৰ কথাও পাইছিলা ঠিক আছে চ' যদি তোমালোক এই গোটেইখিনি আমাৰ ক্লাছখিনি লাগে তোমালোকে ভিডিঅ'ত বহুকেইটা কুৱেশ্যন আনিব পৰা নাযায় তাৰ কাৰণে এক্সট্ৰা আমি মক টেষ্টৰ লগতে গোটেইখিনি তোমালোকৰ APSC GRADE-4 কাৰণে আমি PDF মুকলি কৰি দিছোঁ 10,000তকৈ অধিক কুৱেশ্যন থাকিব যদি ল'ব বিচাৰিছা এইটো নম্বৰত 199 গুগল পে' ফোনপে' জৰিয়তে পে'মেণ্ট কৰি এইটো নম্বৰতে হোৱাটছআপত স্ক্ৰীনশ্বট দি দিবা তোমালোকে PDFখিনি পাই যাব চ' আজিলৈ মানে নেক্সট ক্লাছ আজি APSC লাগিব নে ADR লাগিব নে DME DSS লাগিব কমেণ্ট কৰিবা চ' নেক্সট ক্লাছটো আমি কমেণ্টৰ ওপৰত নিৰ্ভৰ কৰি লৈ অহা হ'ব চ' আজিলৈ মানে উন্নতি ক্লাছত আপোনালোক প্ৰতিশ্ৰুতি জয় হিন্দ জয় অসম